বন্ধুসকল যিসকলে ফেচবুকত কাম কৰি আছে বা ফেচবুকত ভিডিঅ' বনাই আছে আৰু তেওঁলোকে নিজৰ ফেচবুক প্ৰফাইলে হওক বা ফেচবুক আপোনালোকৰ পেজে হওক আপোনালোকে যদি মনিটাইজ কৰিব বিচাৰি আছে তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল আৰু অতি ডাঙৰ খবৰ কিয়নো ফেচবুকে মাজতে কি কৰিছিল আপোনালোকৰ সকলোকে ফেচবুক মনিটাইজ কৰি ফেচবুকৰ পৰা টকা ইনকাম কৰিবলৈ এটা সুযোগ দিছিল য'ত বহুতে তেওঁলোকৰ ফেচবুক প্ৰফাইল হওক বা ফেচবুক পেজ হওক অতি সহজতে মনিটাইজ কৰিছিল কিন্তু এতিয়া ফেচবুক প্ৰফাইল মনিটাইজেশ্যন কিছুমান নিয়ম নীতি সলনি হ'ল 2025 চনত আপোনালোকে ফেচবুক কেনেকৈ মনিটাইজ কৰিব পাৰিব এই ভিডিঅ'টোত আপোনালোকৰ লগত অলপ ভালদৰে আলোচনা কৰিম নমস্কাৰ বন্ধুসকল মই ৰাহুল আপোনালোক আকৌ এবাৰ স্বাগতম জনাইছোঁ এছামেছ সপ্তাহৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ বন্ধুসকল আপোনালোকৰ যদি মোৰ চেনেলত নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব কাৰণ এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ এই ইউটিউব চেনেলত পাব বলক বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো বন্ধুসকল যদি আপোনালোকৰ প্ৰফাইলটো আপোনালোকে মনিটাইজ কৰিব পৰা নাই তেনেহ'লে এই 2025 চনত আপোনালোকৰ প্ৰফাইলটো কেনেধৰণে মনিটাইজ কৰিব লাগে এই ভিডিঅ'টোত মই আজি আপোনালোকৰ লগত সম্পূৰ্ণ আলোচনা কৰিম সো বন্ধুসকল আপোনালোকৰ যদি আপোনালোকৰ ফেচবুক প্ৰফাইলটো আপোনালোকে মনিটাইজ কৰিব বিচাৰিছে তেনেহ'লে প্ৰথমতে আপোনালোকৰ ফেচবুক প্ৰফাইলটোত আপোনালোকৰ যিখিনি ফ্ৰেণ্ডছ আছে সেইখিনি ফ্ৰেণ্ডছ আপোনালোকৰ ফলোৱাৰ্ছলৈ ট্ৰান্সফাৰ কৰিব লাগিব বা ফলোৱাৰ্ছলৈ আপোনালোকে কনভাৰ্ট কৰিব লাগিব যদি আপোনালোকে নাজানে আপোনালোকৰ ফেচবুক প্ৰফাইলত থকা ফ্ৰেণ্ডছখিনি কেনেকৈ আপোনালোকে ফলোৱাৰ্ছ কৰিব তেনেহ'লে মোৰ চেনেলটো এই ভিডিঅ'টো চালে আপোনালোকে গম পাব যে ফেচবুক প্ৰফাইলত থকা ফ্ৰেণ্ডছখিনি কেনেকৈ আপোনালোকে ফেচবুক প্ৰফাইলটো পেজ কৰি ফ্ৰেণ্ডছখিনি আপোনালোকৰ ফলোৱাৰ্ছলৈ সলনি কৰিব পাৰিব তাৰে পিছত আপোনালোকে আহিছোঁ ফেচবুক মনিটাইজেশ্যন সব বন্ধুসকল আগতে ফেচবুক প্ৰফাইল মনিটাইজেশ্যন বহুতো চিষ্টেম আছিল যেনেকৈ আপোনালোকৰ মনিটাইজেশ্যন অপশ্যনত গৈ আপোনালোকৰ বহুকেইটা মনিটাইজেশ্যন অপশ্যন দিছিল ষ্টাৰ মনিটাইজেশ্যন ইন ষ্ট্ৰীম এডছ লাইভ ষ্ট্ৰীম এডছ তাৰপিছত আপোনালোকৰ আছিল এড অন ৰিলছ এনেকুৱা বহুত অপশ্যন আছে কিন্তু এতিয়াও অপশ্যনবিলাক আছে কিন্তু আজিকালি এনেকৈ মনিটাইজ নহয় সব বন্ধুসকল আপোনালোকে যদি আপোনালোকৰ প্ৰফাইলত আপোনালোকে ফ্ৰেণ্ডছ আপোনালোকৰ ফলোৱাৰ্ছলৈ সলনি কৰিছে তাৰপিছত আপোনালোকে চিম্পলি এটা পে আউট একাউণ্ট ক্ৰিয়েট কৰিব লাগিব আপোনালোকৰ পে আউট একাউণ্টটো ক্ৰিয়েট কৰাৰ পিছত আপোনালোকৰ বাকী যিবোৰ ক্ৰাইটেৰিয়া থাকে আপোনালোকৰ অট'মেটিকলি সলনি হৈ থাকিব বা আপোনালোকৰ অট'মেটিকলি ক্ৰাইটেৰিয়াবিলাক কমপ্লিট হৈ থাকিব আৰু আপোনালোকৰ ফেচবুকটো অট'মেটিকলি মনিটাইজ হৈ থাকিব সব বন্ধু আপোনালোকৰ যদি ভালদৰে বুজি পোৱা নাই তেনেহ'লে এতিয়া মই আপোনালোকক ভালদৰে অলপমান বুজাই দি আছোঁ ৰ'ব মানে বন্ধুসকল আগতে কেনেকুৱা চিষ্টেম আছিল আপোনালোকৰ যদি ষ্টাৰ মনিটাইজেশ্যনটো আপোনালোকে মনিটাইজ কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে প্ৰথমতে চাব আপোনাৰ ফেচবুক প্ৰফাইলত মিনিমাম 500 ফলোৱাৰ্ছ আছেনে নাই আপোনাৰ ফেচবুক প্ৰফাইলটো একমাহ পুৰণি হয় নে নহয় তাৰপিছত আপোনালোকে চাব লাইভ ষ্ট্ৰীম এডত যদি আপোনালোকে বা ইন ষ্ট্ৰীম এডছত যদি আপোনালোকে ইন ষ্ট্ৰীম এডছটো আপোনালোকে মনিটাইজ কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে চাব মিনিমাম আপোনালোকৰ 5000 ফলোৱাৰ্ছ আছেনে নাই আপোনালোকৰ 60000 মিনিট ভিউজ আছেনে নাই লগতে আপোনালোকৰ 1,60,000 মিনিট লাইভৰ আপোনালোকৰ ভিউজ আছেনে নাই এইবিলাক চাই আগতে মনিটাইজ কৰিবলৈ দিছিল কিন্তু আজিকালি এইবিলাক অপশ্যন একেবাৰে নাহে এইবিলাক অপশ্যন একেবাৰে ফেচবুকে একদম ৰিমুভ কৰি দিয়ে সো বন্ধুসকল এতিয়া একদম সহজ সৰল উপায় হৈছে আপোনালোকৰ এটা পে আউট একাউণ্ট য'ত আপোনালোকৰ অপশ্যন আছে আপোনালোকে সেই পে আউট একাউণ্টটোত আপোনালোকে পে আউট একাউণ্ট এটা বনাই থৈ দিয়ক আৰু যিবিলাক ক্ৰাইটেৰিয়া আগতে শ্ব' কৰিছিল সেইবিলাক ক্ৰাইটেৰিয়া আজিকালি শ্ব' নকৰে আপোনালোকে ধৰি লৈছোঁ আপোনালোকে নতুন ফেচবুক প্ৰফাইল আপোনালোকে এটা ক্ৰিয়েট কৰিছে আপোনালোকে পেজলৈ কনভাৰ্ট কৰিছে লগতে আপোনালোকে পে আউট একাউণ্ট এটা ক্ৰিয়েট কৰি থৈছে লগে লগে আপোনালোকৰ কি হ'ব আপোনালোকৰ অট'মেটিকলি যেতিয়া আপোনালোকৰ 5000 ফ্ৰেণ্ডছ আপোনালোকৰ বা 5000 আপোনালোকৰ ফলোৱাৰ্ছ কমপ্লিট হৈছে লগতে আপোনালোকৰ 60000 মিনিট ৱাটচ টাইম আপোনালোকৰ কমপ্লিট হৈছে তেতিয়াহ'লে অট'মেটিকলি ফেচবুকক মনিটাইজ কৰি দিব জাষ্ট আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ ফেচবুক প্ৰফাইলত এটা পে আউট একাউণ্ট ক্ৰিয়েট কৰি আপোনাৰ ফেচবুক আৰু বেংক একাউণ্টখন আপোনালোকে লিংক কৰি থৈ দিব চ' বন্ধুসকল আপোনালোকৰ যদি বিচাৰে আপোনালোকৰ বেংক একাউণ্টৰ লগত আপোনালোকৰ ফেচবুক একাউণ্ট আপোনালোকে লিংক কৰে তেনেহ'লে আপোনালোকে এটা কমেণ্টত ভাল চাই এটা কমেণ্ট কৰি দিব লগতে ভিডিঅ'টো লাইক কৰি দিব আপোনালোকে কমেণ্ট কৰাৰ মাজৰ পৰা এজন ব্যক্তিৰ কমেণ্ট মই পিক কৰিম আৰু সেই কমেণ্টৰ মই ৰিপ্লাই পাৰ্চনেল দিম আপোনালোকে কেনেকৈ ফেচবুক একাউণ্টত আপোনালোকে বেংক একাউণ্ট লিংক কৰিব লাগে চ' আপোনালোকে ভাবিব হয়তো মই এইটো বিষয়ত এটা ভিডিঅ' বনাব পাৰিলোঁ হয় কিন্তু বৰ্তমান সময়ত ইণ্ডিয়ান গভৰ্ণমেণ্ট আৰু ইউটিউব পলিচি মতে আমি ফেচবুকত বা ইউটিউবত কোনো ধৰণৰ পাৰ্চনেল ডকুমেণ্টছ থকা ভিডিঅ' যেনেকৈ ফেচবুক একাউণ্টত আপোনালোকৰ পে আউট একাউণ্ট ক্ৰিয়েট কৰোঁতে আপোনালোকৰ বেংক একাউণ্টছ লাগিব ইয়াত আপোনালোকৰ প্ৰাইভেট বা পাৰ্চনেল ডকুমেণ্টছ আপোনালোকৰ শ্বেয়াৰ কৰি যাব এনেধৰণৰ যদি ভিডিঅ' আমি বনাওঁ বা কাৰোবাৰ যদি বা মোৰে যদি আপোনালোকৰ আগত যদি আপোনালোকৰ পাৰ্চনেল ডিটেইলছ শ্বেয়াৰ কৰোঁ তেনেহ'লে মোৰ এই ভিডিঅ'টো বা মোৰ এই চেনেলটো পাৰ্মানেণ্টলি ডিলিট হ'ব পাৰে সেয়েহে কৈছোঁ যদি আপোনালোকৰ বিচাৰে আপোনালোকৰ ফেচবুক আপোনালোকে অতি সহজ সৰলভাৱে মনিটাইজ কৰিব তেনেহ'লে চিম্পলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰি কমেণ্ট বক্সত এটা ভালছে কমেণ্ট কৰি দিব আপোনালোকৰ পাৰ্চনেল কণ্টেক্ট কৰি আপোনালোকৰ ফেচবুক মনিটাইজ বা বেংক একাউণ্ট লিংক কেনেকৈ কৰিবলৈ আপোনালোকক বুজাই দিম চ' আপোনালোকক আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব